পয়েশবৰুৱাৰ লগত মোৰ বিশেষকৈ সিদিনা যিটো প্ৰেছ মিট পাতিছিলোঁ 16 তাৰিখে, 16 তাৰিখৰ প্ৰেছ মিটৰ পিছদিনাই তেওঁ মোলৈ ফোন কৰিছিল। তেওঁক বিশেষভাৱে অনুৰোধ কৰিছিলোঁ যাতে এই দুজন ব্যক্তি প্ৰণৱ গগৈ আৰু ৰাম কুমাৰক কোনো ব্যক্তিগতভাৱে তেওঁলোকৰ কোনো ক্ষতি নহয়, কুইপৰ লগত আলাপ আলোচনা কৰি পেলাই যাতে এটা গ্ৰহণযোগ্য সমাধান সূত্ৰলৈ আহিব পাৰে আৰু যাতে দুজন ব্যক্তিক যাতে কোনো ক্ষতি নহয় তাৰ বাবে অনুৰোধ কৰিছিলোঁ তেওঁক। তাৰপিছতে তেওঁ আকৌ 17 তাৰিখে তেওঁ মোলৈ ফোন, 18 তাৰিখে তেওঁ ফোন মোলৈ ফোন কৰিছিল। তেওঁ কৈছিল যে কুইপৰ লগত আমাৰ কোনো এতিয়ালৈকে মানে ঐক্যমতত আহিব পৰা নাই, কুইপৰে আমাক আমাৰ কথাত কোনো গুৰুত্ব দিয়া নাই আৰু তেওঁ ক'লে যে আজি গধূলিৰ ভিতৰত কিবা এটা খবৰ পাব পাৰোঁ, তাৰপিছত যিমান দূৰ সম্ভৱ তেওঁলোকে খবৰ পোৱা নাই। তেওঁ এটা কথাই কৈছিল যে কুইপৰ পৰা তেওঁলোকে যিভাৱে সহযোগিতা বা তেওঁলোকে যিদৰে কথা পতাৰ যিটো মানে পৰিৱেশ এটা কুইপৰে কিন্তু সেই সুবিধাকণ তেওঁলোকক দিয়া নাই বুলি তেওঁ অভিযোগ কৰিছিল। গতিকে আজি মই পুনৰ আপোনালোকৰ জৰিয়তে অনুৰোধ জনাইছোঁ কুইপৰ কোম্পানীৰ কৰ্তৃপক্ষক যে তেওঁলোকে এই দুজন ব্যক্তিৰ জীৱন ৰক্ষাৰ বাবে তেওঁলোকো আগবাঢ়ি আহে আৰু লগতে আলফা স্বাধীনৰ নেতৃবৃন্দ, অভিজিত অসম তথা পৰেশ বৰুৱা আৰু NSCNৰ নেতৃবৃন্দৰ প্ৰতি আমাৰ কাতৰ অনুৰোধ থাকিব, তেওঁলোকে যাতে পুনৰ বিবেচনা কৰি কুইপৰ লগত এটা কথা বতৰা চলাৰ কাৰণে আৰু সময় বৃদ্ধি কৰক। তেওঁলোকে অহা সোমবাৰে শেষ সীমা নিৰ্ধাৰণ কৰি দিছে, যোৱাকালি প্ৰচাৰ মাধ্যমৰ জৰিয়তে আমি জানিবলৈ পাৰিলোঁ। তেওঁলোকে পুনৰ বিবেচনা কৰাৰ বাবে অনুৰোধ জনাইছোঁ, কাৰণ এই দুজন ব্যক্তিৰ জীৱন শেষ হৈ গ'লেই সমস্যাটো সমাধান হৈ নাযায়। গতিকে তেওঁলোকে সদয় দৃষ্টিৰে পুনৰ বিবেচনা কৰক আৰু এই দুজন ব্যক্তিৰ ক্ষেত্ৰত পুনৰ বিবেচনা কৰিবৰ কাৰণে, তেওঁলোকৰ প্ৰাণ ৰক্ষাৰ কাৰণে মই বিশেষভাৱে পৰেশ বৰুৱা, অভিজিত অসম আৰু NSCN নেতৃবৃন্দৰ প্ৰতি আহ্বান জনাইছোঁ। কাৰণ ইতিমধ্যেই আমাৰ সংযুক্ত মুক্তি বাহিনী অসমৰ প্ৰতি, অসমৰ ৰাইজৰ যিটো ভাৱমূৰ্তি যিটো আছিল অসমৰ ৰাইজৰ মনত মাজত, সেই ভাৱমূৰ্তিটো ইতিমধ্যেই নাইকিয়া হৈ গৈছে। আমি অন্তত কিছুমান কামৰ জৰিয়তে সেই ভাৱমূৰ্তিটো উদ্ধাৰৰ কাৰণে আমি চেষ্টা কৰি আছোঁ। কাৰণ এটা কথা ঠিক, আমি যদিও আজি আলোচনা প্ৰক্ৰিয়াত আছোঁ, আলোচনা প্ৰক্ৰিয়াত থাকিলেও কিন্তু আমাৰ অতীতটো কেতিয়াও শেষ হৈ নাযায়। আমি এটা সংগ্ৰামী সত্তা লৈ পেলাই অসমত সংগ্ৰাম আৰম্ভ কৰিছিলোঁ, বিপ্লৱ কৰিছিলোঁ। গতিকে আমি আজি কলংকিত হৈ পেলাই কেতিয়াও থাকিবলৈ নিবিচাৰোঁ। ইতিমধ্যে আলফাৰ নামত আমি যথেষ্ট কলংকৰ বোজা আমি বহন কৰিবলগীয়া হৈছে আৰু আমি প্ৰত্যাৱৰ্তনৰ পিছত অসমৰ বিভিন্ন ঠাইত গ'লে আমি আজি বহু ব্যক্তিৰ ওচৰত কৰজোৰে ক্ষমা ভিক্ষা মাগি থাকিবলগীয়া এটা পৰিৱেশ সৃষ্টি হৈছে। বাস্তৱত আমি বিশেষকৈ মই তাক উপলব্ধি কৰিছোঁ যাতে আৰু কোনো হত্যা নহয়, আৰু কোনো হত্যা নহয়। যদি হত্যা হয় তেতিয়াহ'লে কিন্তু ইতিহাসে কিন্তু কেতিয়াও আমাক ক্ষমা নকৰিব। এই কথাটো আপোনালোকে বিবেচনা কৰিবৰ কাৰণে পুনৰবাৰ আমি আলফা স্বাধীনৰ নেতৃবৃন্দক অনুৰোধ জনাইছোঁ। আমি বাস্তৱ পৰিস্থিতি, বাস্তৱৰ আজি সন্মুখীন হৈ পেলাই এই কথাটো মই উপলব্ধি কৰি পেলাই মই আপোনালোকৰ প্ৰতি কাতৰ অনুৰোধ জনাইছোঁ। নহয়, পৰেশ বৰুৱাইও উপলব্ধি কৰা নাই বুলি মই নকওঁ, তেওঁ নিশ্চয় এটা অসমৰ হিতৰ কাৰণেই চিন্তা কৰে, অসমৰ ভাৱমূৰ্তি ম্লান হোৱা, বিশেষকৈ আমাৰ সংযুক্ত মুক্তি বাহিনী অসমৰ ভাৱমূৰ্তি ম্লান হোৱা, আমাৰ সংগ্ৰামী ইতিহাস যাতে কলংকিত হোৱা, কোনো কাম নকৰিব বুলি তেওঁৰ ওপৰত মোৰ দৃঢ় বিশ্বাস আৰু আস্থা আছে আৰু এই বিশ্বাস আৰু আস্থাৰ প্ৰতিয়েই সন্মান জনাই তেওঁ যাতে পুনৰ বিবেচনা কৰি পেলাই এই দুজন ব্যক্তিৰ প্ৰাণ ৰক্ষা কৰে তাৰ বাবে তেওঁলোকৰ কাতৰ অনুৰোধ জনাইছোঁ, পৰেশ বৰুৱা আৰু আলফা স্বাধীনৰ নেতৃবৃন্দ তথা মানে NSCNK নেতৃবৃন্দলৈ। চৰমপন্থা মানে ধৰক তেওঁলোকে একেবাৰে চৰমপন্থা হ'লেতো হত্যাই হ'ব, গতিকে তাৰ আগে অন্যান্য ব্যৱস্থাও ল'ব পৰা যায়, কিন্তু সেই পন্থালৈ যাতে যাবলগীয়া নহয়। আজি অসমৰ ৰাইজ কিন্তু সঁচাই উদ্বেগ আৰু উৎকণ্ঠাৰ মাজত থাকিবলগীয়া হৈছে, আমিয়ে উদ্বেগ আৰু উৎকণ্ঠাৰ মাজত থাকিবলগীয়া হৈছোঁ আৰু এইটো কথা ঠিক। আজি অসমত গোটেই অসমৰ ৰাইজ আজি মই জনাত তেওঁলোকে উদ্বেগ আৰু উৎকণ্ঠাৰ মাজত আছে, কি হ'ব পাৰে।
আর তেওঁলোকৰ পৰিয়াল দুটা যে কি অৱস্থা হৈছে হেতু অন্ততঃ বাস্তৱত উপলব্ধি কৰিছো গতিকে এজন এগৰাকী পত্নীৰ বাবে কিমান হৃদয় বিদাৰক হ'ব এজন সন্তানৰ বাবে কিমান হৃদয় বিদাৰক হ'ব পিতৃ-মাতৃৰ বাবে কিমান হৃদয় বিদাৰক হ'ব এই কথাটো বাস্তৱত উপলব্ধি কৰি আমি বিশেষকৈ আলফা স্বাধীনৰ নেতৃত্বৰ প্ৰতি কৰজোৰে প্ৰাৰ্থনা কৰিছোঁ কৰজোৰে অনুৰোধ কৰিছোঁ তেওঁলোকে এইটো পুনৰ বিবেচনা কৰক বিবেচনা কৰি তেওঁলোকক প্ৰাণ ৰক্ষা কৰক আমি প্ৰাণ কেতিয়াও আমি মানুহ এজনক দিব নোৱাৰোঁ জীয়াই তুলিব নোৱাৰোঁ কিন্তু অন্ততঃ তেওঁক ৰক্ষা কৰিব পাৰোঁ সেই ৰক্ষা কৰাৰ ব্যৱস্থা কৰাৰ কাৰণে আমি আলফা স্বাধীন আৰু এন এছ এন নেতৃবৃন্দৰ প্ৰতি আহ্বান জনাইছোঁ।